চিনেমাখন ৰিলিজৰ সময়ত মই বহুতে কষ্ট পাইছোঁ, বহুতো বাধা বিঘিনিৰ সন্মুখীন হৈছোঁ। প্ৰথম কথা হ'ল, কেইটামান মানে মুষ্টিমেয় হলৰ বাহিৰে ভাল শ্ব' টাইমিং মই ক'তো পোৱা নাই। বহুত হলত তেওঁলোকে চিনেমা ডাউনলোড ল'বলৈ পাহৰিয়ে গ'ল নে ইচ্ছাকৃতভাৱে নকৰিলে মই নাজানো। যোৰহাটত প্ৰথম দিনাখন তেনেকুৱাই হৈছে, নগাঁৱত হলত মানুহ গৈ প্ৰথম দিনাখন যথেষ্ট সংখ্যক মানুহ গৈ তেওঁলোক ঘূৰি গুচি আহিছে। তাৰ ওপৰত তেওঁলোকে ছ'চিয়েল মিডিয়াত লিখা পঢ়া কৰিছে। তাতকৈ আৰু এটা দুখৰ কাৰণ মোৰ কাৰণে, যে আমি এইখন এখন ইণ্ডিপেণ্ডেণ্ট মুভি, এইখনত কোনো বিগ বিজনেছ হাউচ নাই, কোনো মানে ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট নাই এইখনৰ পিছত। এইখন চিনেমা বনিছে এজন মানুহৰ, বৃদ্ধ মানুহৰ, তেওঁৰ পেঞ্চনৰ যিখিনি সাঁচতীয়া পইচা তাৰ ওপৰত। ফলত আমাৰ প্ৰচাৰৰ এটা খুব ডাঙৰ বাজেট নাছিলে। মোৰ ষ্ট্ৰেটেজিটো আছিলে যে আমি পি অ' পিত বেছিকৈ গুৰুত্ব দিম। পি অ' পি মানে পইণ্ট অফ পাৰ্চেজ। পইণ্ট অফ পাৰ্চেজটো তাৰমানে হয় কি, চিনেমা হলত আহিব এসপ্তাহ আগৰ পৰা মানুহে দেখিব পোষ্টাৰকেইখন, আৰু তাৰপিছত সেই হিচাপে তেওঁলোকে চিনেমা চাবলৈ আহিব। কিন্তু দুখৰ কথা যে মই যোৱা বৃহস্পতিবাৰে যেতিয়া গুৱাহাটীৰ কেইটামান হলত নিজে ঘূৰিলোঁ, দেখিলোঁ মোৰ এখন পোষ্টাৰো বা এখন ফ্লেক্সো ক'তো নালাগিলে। ঠিক একেটা বস্তু মই গম পালোঁ বঙাইগাঁৱৰ যিটো হল, তেওঁলোকে পোষ্টাৰ নাপালেই। সেইদিনা শুকুৰবাৰে মই প্ৰথম শ্ব' প্ৰিভিয়াৰ চাবলৈ গ'লোঁ। শ্ব'ত যথেষ্ট মানুহ হৈছিলে, কিন্তু তেওঁলোকে পিছত যেতিয়া দেখিছোঁ যে মানুহে চেলফি ল'বৰ কাৰণে আমাৰ পোষ্টাৰ বিচাৰি ফুৰিছে, প্ৰিভিয়াৰত এখন পোষ্টাৰো নাই। আৰু অসমৰ বহু হলত কোনো আগজননী নিদিয়াকৈ শেষ মুহূৰ্তত শ্ব'বিলাক কেঞ্চেল কৰি দিয়া হৈছে। ইয়াৰ কাৰণটো মই বুজি পোৱা নাই। আৰু এইটো আমাৰ অন্য অসমীয়া চিনেমা, মোৰ নিচিনা সৰু চিনেমা বনোৱা প্ৰডিউচাৰ বা ডিৰেক্টৰে সন্মুখীন হৈছে নে নাই মই নাজানো, কিন্তু মই যথেষ্ট সন্মুখীন হৈছোঁ এইটো বিষয়ে। গুৱাহাটীত মই মেট্ৰিক্সত নাপালোঁ। নগাঁৱত মই, নগাঁৱৰ মাজমজিয়াৰ চিনেমা হল বহুত পুৰণি, কৃষ্ণাত মই এটা শ্ব' নাপালোঁ। মই অকল শ্ব' পাইছোঁ এটা বাইপাছৰ হলত, তাকো 12:45 শ্ব'। এতিয়া টাউনৰ মানুহবিলাকে 12:45 তালৈ গৈ যেতিয়া প্ৰথম দিনাখন ঘূৰি আহিব লগা হৈছে, এতিয়া তেওঁলোকে টিকেট কৰিবলৈ ভয় কৰা হৈছে যে শ্ব' হ'বনে নহয়। মানে এনেকুৱা ঠাট্টা কৰিও মোলৈ ফোন কেইটামান আহিছে, আজি শ্ব' হ'বগৈ না, তেনেকুৱা ধৰণৰ কথা আহিছে। আজি এজন এগৰাকী বিশিষ্ট লেখিকাই ফেচবুকত লিখিছে মোলৈ যে যোৱাকালি আমাৰ আদাবাৰীৰ ফালৰ এটা হলত টিকেট বুক কৰাৰ পিছতো টেকনিকেল কাৰণত চিনেমাখন, শ্ব'টো বন্ধ কৰি দিলে। এই বস্তুবোৰ কিহৰ কাৰণে হৈছে, নে মোৰ লগতেই হৈছে, নে বাৰু বাকী মোৰ নিচিনা সৰু ডিৰেক্টৰ প্ৰডিউচাৰে এইটো প্ৰব্লেম ফেচ কৰিছে। কিন্তু আমি মানে বলিউডৰ চিনেমাৰ আগত বা হলিউডৰ চিনেমাৰ আগত আমাৰ এইখন চিনেমাই মই মানে থিয় হৈ থাকিবলৈ দিগদাৰ হৈছে মোৰ। শ্ব' নোপোৱাটোতকৈ মোৰ ডাঙৰ কথাটো হ'ল যে দৰ্শকৰ অভাৱ। মই যেতিয়া টিকেটটো লৈ পেলাই হলৰ ভিতৰত সোমাইছোঁ, হলৰ ভিতৰত মানুহ মাত্ৰ মই, মোৰ নিজৰ দুখ লাগিছে মানে যে মই অসমীয়া হৈ মই চিনেমা চাবলৈ আহিছোঁ যে কোনো এজন দৰ্শক নাই এখন চিনেমা চাবৰ কাৰণে। তাৰপিছত লাহে লাহে মই গম পালোঁ যে 3টা টিকেট বিক্ৰী হৈছে। যে এনেকৈ যদি হ'বলৈ হয় আমাৰ চলচ্চিত্ৰ উদ্যোগটো আমি উত্থানৰ ক্ষেত্ৰত আমি নিব নোৱাৰিম তাৰমানে। আৰু তাৰ কাৰণে যিমানখিনি কৰণীয় কৰিব লাগে এজন প্ৰযোজক, এজন নিৰ্দেশক, অভিনেতা অভিনেত্ৰীসকলে যিমান পাৰে সিমানখিনি কষ্ট কৰিছে যে এখন ভাল চিনেমা উপহাৰ দিয়ক। আৰু এই চিনেমাখন সঁচাকৈ ভাল, মানে চাই আহি পেলাই মনটো মানে আনন্দৰে ভৰি পৰিছে যে হয়। আৰু প্ৰতিজন মানুহৰ জীৱনত এনেকুৱা প্ৰেম থাকেই চাগে। আৰু সেইখিনি কাৰণে মই সমগ্ৰ মানে কলা কুশলী, প্ৰযোজক, নিৰ্দেশক সকলোকে মই ধন্যবাদ জনাইছোঁ। আৰু কৰজোৰে অসমীয়া ৰাইজক চিনেমা চাবলৈ আহক বুলি কোৱা নাই, কিন্তু এইটোৱে অনুৰোধ কৰোঁ যে এখন যদি ভাল চিনেমা হয় আপোনালোক আহক, হলবোৰ পূৰা কৰক, আমাৰ অসমীয়া উদ্যোগটো ঠন কৰাত আপোনালোকে অকণ সহায় কৰক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয়।
সর্বোত্তমর দৌড়ন।